ফাইনেলি খুলি কেনে ওপৰটো গুচাই দিলোঁ। তো হাই গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আৰু মাতটো অকণমান বহি আছে। আজিৰ পৰা এসপ্তাহৰ পৰা কিবা এটা কফ জমা হৈ আছে, না ওলাই না সোমাই, সেনেকুৱা হৈ আছে। তো মাতটো বহি আছে। এনিৱেজ, কৈছিলোঁ যে ষ্টুডিঅ' ৰেনোভেশ্যনৰ কাম চলি আছে। তো তাৰ কাৰণে এতিয়া গোটেই ষ্টুডিঅ'টো খুলি আছে, গোটেই চেটেল ভেটেল চব খুলি চেচ খতম। এফালে চব খুলি কেনে খতম। চব মানে এনেও ফল্ডিং আছিল, খালি এতিয়া নতুন টেবুল আহি যাব। এখনত মাজে কি হ'ল, কৈছিলোঁ এটা ব্লগত, এই মাজৰ এই ছাইডটো বহি গৈছে। তো এখন নতুন ডেস্ক বনাম, টেবুল বনাম। তো এতিয়া খুলি আছোঁ। আৰু ইফালে নুপুৰৰ কাম কৰি আছে। কৰা ভালকৈ কৰা। বহুত টাইট, কিছুমান টাইট আছে, কিছুমান বহুত ঢিলা আছে। নিকাল গয়া এনেলে খুলি কেনে ওপৰটো গুচাই দিলোঁ। নাই চব গায়ব হৈ গ'ল। ওপৰৰ পাৰ্টটো খুলি দিলোঁ আৰু মোৰ মাতটো আৰু বেছিকৈ বহি গ'ল। ভাগৰ লাগি গ'ল, অকণমান ৰেষ্ট কৰি লওঁ। আৰু টাইম এতিয়া 2টা বাজিছে। কিবা অলপ খাই লওঁ, খাই কিনে বাকী কামখিনি কৰিম। মানে কামটো আহি আছে ন, তো এটা চেটআপ বহাই থ'ব লাগিব। এণ্ড ডেস্ক গাইফ খুলি পেলাই দিলোঁ। পুৰণা ডেস্কখন মই পূৰা কমপ্লিটলি গুচাই দিলোঁ এতিয়া। আৰু ভাত চাতো খাই আহিলোঁ, ভোক লাগিছিলতো সেইকাৰণে খাই আহিলোঁ আৰু গোটেই গুচাই দিলোঁ। আৰু তাৰপিছত মই চেটআপটো আকৌ বহাব লাগিবতো, কাৰণ কাম চাম চলি থাকে ন। তো কেইদিনমান চলাকে আৰু টেম্প'ৰাৰী এটা চেটআপ বহাব লগা হ'ল। তো এনেকৈ এতিয়া বহাই থৈ দিলোঁ। এতিয়া এনেকৈ কিবৰ্ডৰ ষ্টেণ্ডতে কিবৰ্ডখন আৰু মূৰটোত থৈ এটা মূৰটো ইউজ কৰিছোঁ এতিয়া। এইখিনি থৈ কিনে এটা চেটআপটো ভৰাই থৈ দিছোঁ, যাতে পেইণ্টিং কামখিনি মানে কৰি থাকিব পাৰোঁ। আৰু সেইকাৰণে টেম্প'ৰাৰী এতিয়া চেটআপটো ভৰাই দিছোঁ। কাৰণ সেই ডেস্কখনৰে কিবা কিবি পাৰ্ট ওলাই কিনে, কাৰণ চবটো বেয়া হোৱা নাই, কিছুমান ভালহে আছে। তো তাৰে কিছুমান পাৰ্ট ওলাই কিনে নতুনখনত জইন কৰাই দিম। তো সেইকাৰণে এখন ভাঙিব লগা হ'ল। তো ভাঙি ওলাই দিলোঁ এতিয়া খুলি কেনে। মানে আগতে ফল্ডিঙে আছিল, এতিয়াও ফল্ডিঙে হ'ব। তো খুলি কেনে 2-এটা পাৰ্ট মই ইয়াৰ পৰা লগাই দিম, যেনেকৈ শ্লাইডাৰখন হওক আৰু কিবা কিবি ছাইড পেনেল হওক, চব ইয়াৰ পৰা লগাই দিম। তো সেইকাৰণে খুলি দিলোঁ। তো কেইদিনমান চলাকৈ আৰু এনেকৈ ৰাখিছিলোঁ। বৰ বেছি দিন নালাগে, 2-3 দিনৰ ভিতৰত টেবুলখনো হৈ যাব। আৰু তেতিয়া ইটো ৰুমত নহয়, সিটো ৰুমত চিফ্ট কৰি ল'ম গোটেইখিনি চেটআপ। তো আজি নেক্সট ডে হয় আৰু এতিয়া মই যাওঁ বজাৰত। মানে আজিৰ পৰা টেবুলখনৰ কাম ষ্টাৰ্ট হ'ব। তো বজাৰত কি বস্তু লাগে লৈ গুচি আহোঁ। এটিৰত যাম এতিয়া। মানে ওচৰতে নাৰেংগীত পায়, কিন্তু প্ৰাইচটো বেছি হৈ যায় ন, অলপমান কম প্ৰাইচত বনাব লাগিব। তো এটিৰতে যাম, লৈ কেনে গুচি আহোঁ বস্তুখিনি। তো চলো, আৰু মিস্ত্ৰী আহি আছে অলপ পিছতে, সোনকালে গৈ কেনে বস্তুখিনি লৈ আহোঁ। তাহাঁত কেনেকৈ কি ডিজাইনে গোটেই A to Z দেখাই থাকিম আপোনালোকক। আহি পালোঁ আঠগাঁও বস্তু বিচাৰি কেনে। এতিয়া চাই আছোঁ মই এক্ৰেলিক ছিট, কোনটো ডিজাইন ভাল লাগে এটা ডিচাইড কৰিব লাগিব। এইবিলাক ইমান মই মানে নিমিলিব, কিন্তু এইটো অলপ ভাল লাগিব। মানে যিটো মই ভাবিছোঁ আৰু ডিচাইড কৰি লওঁ অকণমান, আৰু অলপমান ভালকৈ চাই লওঁ, কিন্তু এইটোৱে বেষ্ট হ'ব। তো সেইটোকে আনিব দিলোঁ, কিন্তু অকণমান গুদামৰ পৰা আনিব অকণমান টাইম লাগিব। চব বহিব লগা হৈ আছে। আপোনালোকে চাওক আৰু দোকানখন কি বস্তু পায়। এইবিলাক বিভিন্ন ধৰণৰ হেণ্ডেলবিলাক পোৱা যায়, মজা ডিজাইনৰ আজিকালি ওলাইছে। আৰু ইফালে কি আছে দেখাই আছোঁ। ইফালে আছে ৱাল পেনেলবিলাক আছে, ৱাল পেনেল PVC, তাৰপিছত ফ্ল'ৰ পেনেল যিটো মই চিলিঙত লগালোঁ, আৰু মাৰ্বলৰ পোৱা যায়। আৰু এইবিলাক বেচিন চব আছে, বেচিন আছে বেলেগ ডিজাইনৰ। এয়া চাব পাৰে, বহুত ধুনীয়া ইউনিক ডিজাইনৰ আছে ইয়াতে। পিছলৈ বস্তু যদি মোক লগা হয় আকৌ, তেতিয়া ইয়াৰ পৰাই ল'ব লাগিব। মানে ভাল লাগিছে মানে কালেকশ্যনবিলাক মজাকৈ। আৰু বহি আছোঁ, বস্তুখিনি আহি পেলাই যাম। আৰু বজাৰৰ পৰা বস্তুখিনি লৈ আহিলোঁ, আৰু মিস্ত্ৰীও আহি পালে। মিস্ত্ৰীয়ে এতিয়া জোখমাখখিনি কৰি আছে। মই মানে ব্লু প্ৰিণ্টটো দি দিলোঁ, ডিজাইনটোৰ কিমানখিনি চাইজ লাগিব, কি লাগিব, সেইমতে ডিজাইন কৰি আছে। খালি এতিয়া মই ঘৰত আহিছোঁ, ঘৰত কিবা এটা খাই লওঁ, খাই কিনে মিস্ত্ৰীৰ লগত লাগিম বঢ়িয়াকৈ। আৰু কেনেকৈ কি হয় গোটেইখিনি দেখি থাকিব লাগিব। তো এইফালে মিস্ত্ৰী লাগি গ'ল, প্ৰথমতে কাটিং হ'ব। মই গোটেই প্লেনিংটো কাগজত দি দিছোঁ, তেওঁলোকে চাই কেনে কামখিনি কৰিব এতিয়া হিচাপত। মানে বেছি ডাঙৰো নবনাওঁ এইবাৰ, গোটেই হিচাপত বনাম, যিহেতু ৰুমটো অকণমান সৰু, মানে আগতকৈ অকণমান সৰু হ'ব সেইকাৰণে। তো কাটিং মোটামুটি হৈয়ে গ'ল, আৰু 2টামান পিচ ওলাব লাগিব। প্লাইবৰ্ড এখনেই আনিছিলোঁ, তো এখনৰ পৰা ওলাব লাগিব। এয়া ধুনীয়াকৈ ওলাই গ'ল এতিয়া, লেগকেইখন স্পেচিয়েলি। আৰু ইয়াৰ ওপৰত টপটো বনাব লাগিব। টপৰ কাৰণে চাগে আৰু এখন প্লাইবৰ্ড লাগিব, নহ'লে তাৰ পৰা হৈ যাব পাৰে। আগৰ ডেস্কখন যিহেতু খুলি পেলাইছিলোঁ, তাৰে এটা পাৰৰ পৰা টপটো বনাই দিয়া গ'ল। প্লাইবৰ্ড ননাকৈ হৈ গ'ল নতুন, আৰু নহ'লে আকৌ পইচা লাগিল হয়।
এনিৱেজ হৈ গ'ল যিহেতু প্ৰব্লেম নাই। তো এনেকুৱা ডিজাইন এটা হ'ব, আপোনালোকে চাই থাকক কেনেকুৱা লাগে জনাব। তো অলমষ্ট ৰেডিয়ে আৰু ডিজাইনটো মানে সেইখিনি এটা জইন কৰিব লাগিব। আৰু খালি মই ৰুমত আহিলোঁ একবাৰ ফাইনেলি কিবা মানে জোখটো ঠিকেই হ'ব নে একবাৰ জোখ চাই লওঁ আৰু সেইকাৰণে মানে টেপটো লৈ আহিছোঁ জুখি লওঁ আৰু সেইমতে এতিয়া হৈ যাব। কাৰণ কিয় এইটো ৰুমত যিহেতু বেছি ডাঙৰো নহয়, কিন্তু ইয়াতে জেগা ওলাব লাগিব, তো সেই হিচাপটো কৰিব লাগিব ন। সেইকাৰণে মানে হিচাপ মই অলৰেডি কৰিছিলোঁ, কিন্তু তথাপিও একবাৰ ফাইনেল মানে চাই লওঁ একবাৰ, যাতে জেগা যাতে ওলাই আৰু যাতে পিছত প্ৰব্লেম নহয়। আৰু লগতে যিবিলাক মোৰ কনচোল আছে, কনচোলখনো যাতে তাতে সোমাই নাপায় সেইটোও চাই ল'ব লাগিব, সোমাই নোসোমাই। তো চলো সেইখিনি চাই লওঁ। এইটো মই আপোনাৰ জুখি লওঁ, তাৰপিছত কনচোলটো চাম। কাম কৰোঁতে ৰাতি হৈ গ'ল, আন্ধাৰে হৈ গ'ল, লাইট লগাই দিছোঁ আৰু কাম এতিয়াও চলি আছে। মানে সোনকালে ফিনিচিং কৰিব লাগে, তো মানে 2-3 দিনৰ ভিতৰতে গোটেই কামখিনি শেষ কৰিব লাগে, নহ'লে বহুত প্ৰব্লেম। কাৰণ ক্লাইণ্ট আহি থাকে আৰু কাম চলি থাকে, সেইকাৰণে যিমান পাৰি সোনকালে দিন ৰাত কাম চলি আছে। আৰু সেয়া আপোনাৰ ডিজাইনটো চাব পাৰে। আৰু ইফালে এটেলিক চিটবিলাকো লাগি গ'ল মজাকৈ। এইখিনি কাম ইয়াতে কৰি কেনে গোটেই ফিটিংটো পিছত গৈ কেনে ষ্টুডিঅ'ৰ ভিতৰত কৰিব লাগিব। আৰু তাতে কিবা যদি প্ৰব্লেম হয় তেতিয়া চল্ভ কৰিব লাগিব। ষ্টুডিঅ'ৰ ভিতৰত লৈ আহিলোঁ আৰু ইয়াতে এটা ফিটিং হ'ব মজাকৈ। তেতিয়া গম পোৱা যাব ক'ত কি প্ৰব্লেম হৈ আছে। অকণমান কামৰ কাৰণে অলপমান কাঠ কমি গ'ল আৰু সেইকাৰণে আহিব লাগিল তাত অকণমান কাঠ কিনিবৰ কাৰণে। এখন তক্তা লগা হৈ আছে, লৈ লওঁ। ল'ব লাগিব ইয়াৰ পৰা তক্তা 2খনমান, আৰু মই বিচাৰি কিনে থৈ দিছোঁ। মামা আহি আছে, মামাই আহি পালেয়ে মামাৰ লগত লৈ যাম। তো কাঠখিনি আনিলোঁ, তক্তা হাইটত কাম কৰি আছে এতিয়া। গোটেই মানে দিন ৰাতি কাম চলি আছে ষ্টুডিঅ'ত। আৰু ইফালে মোটামুটি ডেস্কখন ইফালে বনিয়ে গৈছে বঢ়িয়াকৈ। আৰু লাইটটো লগাই দিওঁ আৰু ইফালে ধুনীয়াকৈ পিছফালে বনিয়ে গৈছে, ডিজাইনটো চাব পাৰে। আৰু কাম আছে অকণমান, গোটেই কমপ্লিট হোৱা নাই, ফিনিচিঙৰ কামখিনি আছে, কিন্তু মোটামুটি ডান হৈ গৈছে। এনেকুৱা টাইপৰ ডিজাইন হ'ব। আৰু ইফালে এতিয়া মই কনচল মিক্সাৰখন লগাই থৈ দিছোঁ। পিছতে চাউণ্ড কাৰ্ডখন থাকিব, বাকী মটৰৰ কাৰণে ডেস্ক লগাব লাগিব। আৰু পিছলৈ যেতিয়া কিবা হাৰ্ডৱেৰ থাকিব, হাৰ্ডৱেৰ কিনিম। আৰু 2-এটা আছে বাৰু, আৰু পিছলৈ কিনিলে যিমান লগাম কিনি থাকিব, এইটো লগাব পাৰিম। এইখিনি আৰু ইয়াতে যিমান মন যায় হাৰ্ডৱেৰ লগাই থাকিব পাৰিম। এটা আছে এইকেইটা লগাই দিম এতিয়া, কিন্তু পিছলৈ আকৌ যেতিয়া ল'ম তেতিয়া ধুনীয়াকৈ লগাই থাকিব পাৰিম। মানে ওপৰতো লগাব পাৰিম, তলতো লগাব পাৰিম। আৰু ইয়াৰ কাৰণে খালি এতিয়া ডেস্কটপৰ কাৰণে মাউণ্ট এটা অৰ্ডাৰ দিব লাগিব, মাউণ্টটো লগাব। কাৰণ ইয়াতে অলপমান জেগাটো কম আছে, ডাইৰেক্ট এটা মূৰে লগাব, দুটা মূৰে লগাব পৰা নাযাব, তো মাউণ্ট লগাই কৰিব লাগিব। সেইটো চাওঁ কি কৰা যায়। আৰু ইফালৰ পৰা এটা আমাৰ প্ৰজেক্টৰ লগাম, যাতে ইয়াতে ধুনীয়াকৈ ডিছপ্লে হৈ যায়। ইয়াৰ কাৰণে অলপ ফ্ৰেমিঙৰ কামখিনিও আছে, ফ্ৰেমিঙৰ কামখিনি এতিয়া কৰি তাৰ কাৰণে ডক্টৰ আনিব গৈছিলোঁ। তো সেইখিনি কাম কৰক। আৰু এটা ৰেকৰ্ডিঙো আছে, ৰেকৰ্ডিংটো কৰি ল'ম, মানে অলপ পিছত আহিব, ৰেকৰ্ডিংটো কৰি ল'ম। তো সিহঁতে সেইখিনি কাম কৰক। তো ইয়াতে কামখিনি অকণমান বন্ধ ৰাখিছোঁ ষ্টুডিঅ'ৰ ভিতৰত, কাৰণ ৰেকৰ্ডিং চলি লাগিব। তো ৰেকৰ্ডিংটো ইয়াতে কৰিব নোৱাৰিম যিহেতু কাম চলি আছে, কিন্তু তাতে আৰু কিবাকৈ কৰি ল'ম। লোকগীতৰ ৰেকৰ্ডিং এটা আছে, তো সেইটো কৰি ল'ম। তো ফাইনেলি ডেস্কখন হৈ গ'ল। এতিয়া বঢ়িয়াকৈ ষ্টুডিঅ'ত লগাই দিলোঁ। আৰু অকণমান চাফা কাম কৰিব লগা আছে, সেইখিনি কৰি লওঁ, কৰি কাৰণে আপোনালোকক দেখুৱাই আছোঁ। চাফা হৈ গ'ল, আৰু ইফালে টেবুলখন লাগি গ'ল মজাকৈ। চাব পাৰে ডিজাইনটো কেনেকুৱা লাগিছে ক'ব আপোনালোকে। ডিজাইনটো নিট এণ্ড ক্লিন। আৰু ইয়াতে পিছত যেতিয়া মানে বস্তুটো কৈছোঁ তেতিয়া লগাই দিম ইয়াতে। আৰু ইফালে কনচোলখন লগাই দিছোঁ, আৰু কেনেকুৱা লাগিছে ক'ব। আৰু ইফালে মই ফেনখন চলাইছোঁ, কাৰণ মোৰ এচিটোৰ আৰু খুব প্ৰব্লেম দিলে, এচিটো ঠিক কৰিবৰ কাৰণে পঠাইছোঁ। তো আহি গ'লে ষ্টুডিঅ'টো ষ্টাৰ্ট হৈ যাব, আৰু মোটামুটি গোটেইখিনি ডান হৈ গ'ল। আৰু বাকী হাৰ্ডৱেৰ কিনিম, হাৰ্ডৱেৰবিলাকো লগাব আছে। আৰু বাকী এতিয়া মই এটা স্ক্ৰীনে লগাম, 2টা স্ক্ৰীন পিছত লগাম লাহে লাহে। মানে এটা ক্লেম অৰ্ডাৰ দিব লাগিব, কৈছিলোঁ অলপ আগতে। তো সেইটো এতিয়া এটা লগাই থৈছোঁ বাৰু কাম চলাকৈ। এতিয়া কানেকশ্যনখিনি কৰি লওঁ। আৰু ব্লগটো বেছি দীঘল নকৰোঁ। যদি চাই ভাল পায় তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যিবিলাক ছাবস্ক্ৰাইব কৰিব। একচুৱেলি এই ব্লগটো এদিনৰ নহয়, মোটামুটি আজি 10 দিনমান লাগি গ'ল। গোটেই ব্লগটো অলপকৈ কৰি গৈ আছিলোঁ। তো ফাইনেলি আজি হৈ গ'ল কামখিনি ষ্টুডিঅ'। আৰু ইফালে গোটেই চব চেঞ্জ কৰি দিলোঁ, আৰু লাইট চাইটটো ষ্টিং লগত গমেই পাই লাগি গ'ল, আগৰ ব্লগত দেখাই পালে। তো চাই থাকিব ৰোড ট্ৰিপ আছাম।